দৰ্শকসকলক আকৌ স্বাগতম জনাইছো আমাৰ গণিত চৰৰ বিশেষ সাক্ষাৎকাৰলৈ। আমি সাক্ষাৎকাৰ লৈ আছো ডক্টৰ দেৱাশিষ বৰাৰ। তেওঁ আই আই টি গুৱাহাটীৰ সহকাৰী অধ্যাপক পদাৰ্থ বিজ্ঞান বিভাগৰ। ইতিমধ্যে প্ৰথম ভাগত তেওঁৰ গৱেষণাৰ বিষয়ে, তেওঁৰ ছাত্ৰ জীৱনৰ বিষয়ে বহুখিনি কথা কৈছে আমাক। এতিয়া আমাৰ দ্বিতীয় ভাগত আমি তেওঁক গৱেষণাৰ পদ্ধতি, ভাৰতীয় গৱেষণাৰ ক্ষেত্ৰ আৰু তেওঁৰ নিজৰ ব্যক্তিগত জীৱনৰ বিষয়ে আমি কিছু কথা জানিব বিচাৰিম। আকৌ স্বাগতম জনাইছো ডক্টৰ দেৱাশিষ বৰাক আমাৰ গণিত চৰ মজিয়াত। ছাৰ, প্ৰথমতে আকৌ মই ঘূৰি আহিছো মানে গৱেষণা, আপোনাৰ গৱেষণাৰ বিষয়ে এতিয়া মই সুধিব বিচাৰিছো। এখন গৱেষণা পত্ৰিকা লৈ আপোনাৰ এখন গৱেষণা পত্ৰ আছে, এই হোৱাইট পেপাৰ অন কিলো ইলেক্ট্ৰন ৱল ষ্টেৰাইল নিউট্ৰিনো ডাৰ্ক মেটাৰ, য'ত আপুনি 100-150 জন সহলেখক আছে আপোনাৰ এই গৱেষণা পত্ৰখনত। কিন্তু আপোনাৰ বাকী গৱেষণা পত্ৰ বিলাক যদি আমি চাওঁ, তেতিয়াহ'লে আমি দেখো যে খুব সম্ভৱ 2-3 জন আপোনাৰ সহলেখক থাকে। এই দুটা মানে কেনেকুৱা ধৰণৰ মানে হেৰি আপুনি পাৰ্থক্য দেখিছে, 100-150 জনৰ লগত কাম কৰা আৰু 2-3 জনৰ লগত কাম কৰা? এইটো প্ৰথম প্ৰশ্ন। আৰু দ্বিতীয় প্ৰশ্নটো হৈছে মানে এনেকুৱা ধৰণৰ মেচিভ কলাবৰেশ্যন যোনটোক কয় যে 100-150 জনৰ মাজত যেতিয়া গৱেষণা পত্ৰ এখন লিখে, তেতিয়াহ'লে কি পদ্ধতি ব্যৱহাৰ কৰা হয়, মানে প্ৰত্যেকজনে কেনেকুৱা ধৰণৰ পদ্ধতি ব্যৱহাৰ কৰে, কাৰ কেনেকুৱা ধৰণৰ কাম থাকে, সেইটো বিষয়ে অলপ জনাব। সেইখন পেপাৰ যিখন টাইটলটো যিটো কৈছাই অলৰেডি হোৱাইট পেপাৰ, চ' ডেফিনেটলি এইখন এখন ৰিভিউ আৰ্টিকল মানে আছিলে। চ' এই বিষয়টোত পাব্লিছ হোৱা বহুখিনি মানে পেপাৰৰ অলৰেডি পাব্লিছ পেপাৰৰ এটা চামাৰি হিচাপে মানে প্ৰস্তুত কৰা হৈছিলে, যিটো সেই টাইটলটোত মানে ফিট কৰে। আৰু মানে এনেকুৱা 100 জন বা ইভেন 1000-ৰ স্কেলতো বহুতো পেপাৰ ওলাই আছে, মোষ্টলি ইন এক্সপেৰিমেণ্টেল ফিজিক্স, এক্সপেৰিমেণ্টেল হাই এনাৰ্জি ফিজিক্সত তেনেকুৱা হয়, কাৰণ যিবোৰ কলাবৰেশ্যন আছে কলাবৰেশ্যনবিলাকত যথেষ্ট মানুহে কাম কৰে। একজেক্ট ডিটেইলছটো তেওঁলোকে কেনেকৈ কৰে মই সেইটো ক'ব নোৱাৰিম, হয়তো মানে কেনেকুৱা লেভেলৰ কমিউনিকেশ্যন থাকে, কোনে লিড কৰে বা কাৰ কণ্ট্ৰিবিউচন কেনে কিমান হয়, এইটো জনাটো অকণমান অসুবিধা, কাৰণ সেইটো অকল গ্ৰুপৰ মানুহে গম পাব। কিন্তু আমাৰ যিখন পেপাৰ আছিলে সেই পেপাৰখনত 4-5 জন এডিটৰ আছিলে, মানে হু একচুৱেলি টুক দ্য লিড, মানে তেওঁলোক বেলেগ বেলেগ জেগাৰ, মোষ্টলি পোষ্টডক আছিলে আটাইকেইজন, দুজনমান মিউনিকৰ আছিলে আৰু আই থিংক 2 জনমান US-ৰ আছিলে। গতিকে তেওঁলোকে পৃথিৱীৰ বেলেগ বেলেগ জেগাত থকা যিসকল গৱেষকে এই বিষয়টোৰ ওপৰত যোৱা 4-5 বছৰত কাম কৰিছে, মানে যিটো কিলো ইলেক্ট্ৰন ভল্ট যিটো ডাৰ্ক মেটাৰ, ষ্টেৰাইল নিউট্ৰিনো ডাৰ্ক মেটাৰ, সেইটোৰ ওপৰত বৰ বেছি কাম হোৱা নাই, মানে এটলিষ্ট ইণ্ডিয়াত অকল মই আৰু মোৰ এজন কলাবৰেটৰকে ইনভাইট কৰিছিলে। আমি আমাৰ কামটো বহুত লিমিটেড আছিলে, আমি ইমান ডিটেইলছত কৰা নাছিলোঁ, কিন্তু আমি কিছুমান সূত্ৰ আগবঢ়াইছিলোঁ যে তেনেকুৱা ধৰণৰ, যিহেতু মই যিহেতু প্ৰথম ভাগত কৈছিলোঁ এই সাক্ষাৎকাৰৰ যে নিউট্ৰিনৰ ভৰটো কেনেকৈ আহে সেইটো আমি এতিয়ালৈকে গম নাপাওঁ, বহুতে সূত্ৰ উলিয়াই আছে। তেনেকৈ যদি ডাৰ্ক মেটাৰ বা যিটো মই কৈছিলোঁ অলৰেডি যে ডাৰ্ক মেটাৰ যদি কিলো ইলেক্ট্ৰন ভল্টত হয়, তাৰো যিটো মাছ কিলো ইলেক্ট্ৰন ভল্টটো বা নিউট্ৰিনৰ যিটো মাছ, নিউট্ৰিনৰ মাছটো কিলো ইলেক্ট্ৰন ভল্টতকৈ 10,000 বা 10,000 times স্মলাৰ, ওকে, তেনেকুৱা সৰু সৰু ভৰ থকা কণাবিলাকৰ মানে ভৰটো কেনেকৈ আহে সেইটো জানিবৰ কাৰণে বিভিন্ন সূত্ৰ মানে মানুহে আগবঢ়াইছে। আৰু তেতিয়া মানে সেইটো বিষয়ত আমি কাম কৰিছিলোঁ, তেতিয়া আমাক সেই এডিটৰ কিজনে মানে কৈছিলে যে আপোনালোকে এই বিষয়টোৰ ওপৰত যোৱা কেইবছৰমানত কিছুমান কাম কৰিছে, আমি এখন ৰিভিউ আৰ্টিকল উলিয়াব বিচাৰিছোঁ, আপোনালোকে কণ্ট্ৰিবিউট কৰিব বিচাৰে নেকি। তেওঁলোকে আমাক টপিকটোও কৈছিলে, কাৰণ তেওঁলোকে দেখিছে যে আমি সেই টপিকটোত কাম কৰিছোঁ আৰু সেই টপিকটোত মানে কেন উই ৰাইট মানে এটা ছেকশ্যন মানে সেই পেপাৰখনৰ আমি লিখিব পাৰিম নেকি আমাক সুধিছিলে। গতিকে আমি য়েছ বুলি ক'লোঁ, আমি লিখিলোঁ আৰু তেনেকৈ আমি আমাৰ কমিউনিকেশ্যনটো অকল সেই এডিটৰজনৰ লগতহে আছিলে, আৰু এডিটৰজনে আমাক যেনেকৈ লিখিব কৈছে বা মানে কণ্ট্ৰিবিউট কৰিব কৈছে আমি সেইমতে কণ্ট্ৰিবিউট কৰিছোঁ।
লিখা পেপাৰ লিখা ড্ৰাফ্টখনৰ দুই চাৰি দুই তিনিবাৰ মানে আদান প্ৰদান হৈছে, কিছুমান কাৰেকশ্যন কৰিব লগা হৈছে, তেওঁ ছাজেষ্ট কৰিছে, তেনেকে কৰি পেলাই আমি আগবঢ়ালো। কিন্তু বাকী যিটো 150 মানুহ আছে সেই পেপাৰখনত, সেই তেওঁলোকৰ লগত আমাৰ কোনো ধৰণৰ কণ্টেক্ট নাই। তেওঁলোকে কি লিখিছে আমি সেইটো পিছত গম পালোঁ, কিন্তু তেওঁলোকৰ লগত আমি কোনো কমিউনিকেট কৰিব কৰা নাই। কিন্তু এক্সপেৰিমেণ্টত কেনেকৈ হয় সেইটো মই ক'ব নোৱাৰিম, সেইটো মোৰ ফ্ৰিকুৱেণ্টলি হয় এক্সপেৰিমেণ্টত, প্ৰতিখন পেপাৰতে 100 বা 1000ৰ ওপৰৰ অথৰ থাকে, কিন্তু তেওঁলোকৰ হয়তো আৰু অলপ জটিল হ'ব বা অকণমান সুকীয়া হ'ব, কিন্তু আমাৰটো তেনেকুৱা আছিলে।